आओ राम कृष्ण प्रोते जबीते पंखर रे माया तेरी मूर गुरु पंखर रे गुरु बोली चलो पिया जो मन बिना
পর তোমার কি মাইনা বয়স কিমান? মাত্র 14 বছৰ বয়সতেই লোক সংস্কৃতিটোক জীয়াই ৰখাৰ প্ৰচেষ্টা কৰিছে আৰু তাইৰ লগত আছে বৰিদা হয় পদ্মেশ্বৰ ডেকা। লোক সংস্কৃতিটো কেনেকৈ ধৰি ৰাখিব বিচাৰিছে? মই অলপ আগৰ পৰাই ক'ব লাগিব। হয়, আমাৰ দেউতাহঁত আহিছিলে ইয়াত আজি 100 বছৰ আগত। হয়, ৰামদিয়া হাজোৰামদিয়াৰ পৰা আহিছিলে। হয়, তাত তেওঁলোকে নাটক কৰিছিলে। হয়, তেতিয়া চকৰা নাচিছিলে দেউতাহঁতে। হয়, দেউতাই খুব গান গাইছিলে ভাল। হয়, তেতিয়া সেই নাটকৰ গায়ক হৈছিলে দেউতা। হয়, আৰু কৰ্মসূত্ৰে আহি ইয়াত আমাৰ বৰদিয়াত বাসস্থান হ'ল। তেওঁলোকৰ কৰ্মসূত্ৰে আহি পেলাই ইয়াত খেতিপথাৰ কৰাত তেওঁলোকে তেতিয়া আমি সৰু দেউতাহঁতে গান গাইছিল আমি দেখিছিলোঁ আৰু সেই আৰু নাটকো কৰিছিলে দেউতাহঁতে। আৰু এসময়ত মোৰ কম বেছি পৰিমাণে গাঁৱত নাটক চাটক কৰিলে এইবিলাকত জড়িত হৈ আছিলোঁ আৰু নাটক শেষ কৰিয়ে নাগাৰা নাম শিকিলোঁ। নাগাৰা নাম গাইছিলোঁ 10 বছৰ আৰু তাৰ পৰা এতিয়া বৰ্তমান তেনেকুৱা সংগীও নাই। আপোনালোকে জানে পাৰ্টি এটা জীয়াই ৰাখিব লাগিলে হয়তো 10-15 জন মানুহ তাত লাগে। আমাৰ গোটেই বৰিয়াবাসী ৰাইজ খুব আৰ্থিকভাৱে দুৰ্বল কাৰণ আমাৰ ইয়াত বানপানী হয়, ঘনাই বানপানী হয় আৰু সেইকাৰণে মানুহখিনি খেতিপথাৰত খুব মানে ফলগতি হ'ব নোৱাৰে। তেওঁলোকৰ যদি কোনোবা ঘৰুৱা প্ৰগ্ৰেমত হওক বা সামাজিক এতিয়া যেনেকৈ পূজা আহি আছে তো গুৱাহাটীত যোগাযোগ কৰিব পাৰিব আৰু যিমান পাৰে সকলোৱে শ্বেয়াৰ কৰিব যাতে এই প্ৰতিভাবোৰ আগুৱাই যায়। আমাৰ লগত যে এজন জ্যেষ্ঠ খুৰাও আছে, এইবোৰ প্ৰগ্ৰেমত আহি ভাল লাগে এনেকৈ থাকি আপোনালোকে জীয়াই ৰখাৰ প্ৰচেষ্টা কৰিছে। আপুনিও নিজে গীত গায়? হয়, মই আজি মোটামুটি 35 বছৰ হ'ল। হয়, মোৰ নলবাৰী খাৰু ডিষ্ট্ৰিক্টত। হয়, কিন্তু মই দৰকাৰ কেনেকৈ কাম কৰি ইয়াতে ৰিটায়াৰ হৈ এষ্টাব্লিছ কৰিলোঁ। হৈ কৰি তাৰমানে আগতে মই মানে দেউতাহঁতক বুঢ়া বয়সৰ মানুহ পাইছিলোঁ। এবাৰতে গান বা থিয়েটাৰ দি কৰিছিলোঁ, পূজা পাতি কৰিছিলে। আৰু যেতিয়া এইবিলাক আমাৰ পৰা আঁতৰি গ'ল, কষ্ট হৈ গ'ল, তেতিয়া মই লগত থাকি এই নামতি দলৰ জড়িত হৈছিলোঁ। লোকগীত সংস্কৃতিৰ মই গান চান গাই থাকোঁ লগত লৈ পৰে। যাত্ৰা পাৰ্টি সমস্তখিনি আমাৰ ইয়াত উত্তপ্ত হিচাপে আছিল, কিন্তু ক্ৰমাত আমি দেখি পাই আছোঁ আমাৰ জীৱনতেই তাৰমানে ক্ৰমাত এইবিলাক লাহে লাহে নাইকিয়া হ'ব, কিন্তু আমি লাহে লাহে নাইকিয়া হ'ব দিব নোৱাৰিম কাৰণ গুৰুজনে 500 শতাব্দতেই তাৰমানে 15 শতাব্দতেই তেওঁ সমস্ত সহায় সাহিত্য সংস্কৃতি গোটেই জনজীয়াল কৰি লোক সংস্কৃতিৰ কাৰণে গোটেই বস্তুখিনি আমাৰ অসমবাসীক দি থৈ গৈছিল। কিন্তু আমি আজি
এই লোক অকল লোকগীত বুলিয়ে নহয় অসমৰ যিমান কলা সংস্কৃতি আছে সমস্ত আমি আগবঢ়াই নিয়াৰ কাৰণে সকলো অসমবাসী ৰাইজক আমি আহ্বান কৰিছোঁ আৰু যাতে আপোনাৰ হবে সকলোৱে এই লোক সংস্কৃতি লোকগীতৰ পৰা বৰগীতৰ পৰা তাল নাগাৰা নাম আদিৰ পৰা সমস্ত ধৰ্মীয় যিমান অনুষ্ঠান আছে সকলোকে জনাই আমাৰ এই গাঁৱত গাঁৱে ভূঞে চহৰে নগৰে সমস্ততে যাতে আমাৰ এই লোক সংস্কৃতি বচাই ৰাখিব পাৰি আৰু তাৰ বাবে কৈ আমি ইমানতেই আমাৰ যিখিনি ক'বলগীয়া আমি কৈ সামৰণি মাৰিছোঁ কৃষ্ণ।